আজির এই ভিডিওটোর জৰিয়তে জনাম যে যদি তোমালোকে ক্লাছ টেনৰ উত্তীৰ্ণ হলা আৰু তোমালোকৰ সেই মাৰ্কশ্বিটটো যদি হেৰাই গ'ল বা কিবা কাৰণত বেয়া হৈ গ'ল, এতিয়া তোমালোকে সেই মাৰ্কশ্বিটৰ ডুপ্লিকেট কপিটো কেনেকৈ এপ্লাই কৰি তোমাৰ 5 মিনিটৰ 6 মিনিটৰ ভিতৰত তোমালোকে সেই ডুপ্লিকেট কপিটো পাই যাবা, কেনেকৈ এপ্লাই কৰিব পাৰিবা মানে আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। সেইবাবে ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব গৈছে, সেইবাবে ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈ চাই থাকিবা, নহ'লে মেইন পইণ্টখিনি এৰি দিব পাৰা। সেইবাবে ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈ চাই থাকিবা। প্ৰথমে তোমালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'বা এপ্লাই কৰিবৰ কাৰণে, তাৰ চাৰ্চ বাৰত চাৰ্চ কৰি দিবা সেৱা বুলি চাৰ্চ কৰি দিবা। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব সেই লিংকটোতে ক্লিক কৰি দিবা। মই তোমালোকৰ সুবিধাৰ বাবে ডিচক্ৰিপশ্যনটো লিংক দি ৰাখিম, তাতো গৈ তোমালোকে এই সেৱা পৰ্টেলৰ অফিচৰ পৰ্টেললৈ আহি যাব পাৰিবা। তাৰপিছত অহাৰ পিছত তোমালোকে তলফালে অলপ স্ক্ৰল কৰি আহিবা, তলফালে স্ক্ৰল কৰি আহি তোমালোকে ইয়াত চাব যে কেইবাখনো অপশ্যন আছে। ইয়াৰ পৰা তোমালোকে যে আছে সেৱা অনলাইন ছাৰ্ভিচ, ইয়াত যে চাব 5 নম্বৰ অপশ্যনটো তোমালোকে এই অপশ্যনটোত ক্লিক কৰিবা। এই অপশ্যনটোত ক্লিক কৰাৰ পিছত পুনৰ তলফালে অলপ স্ক্ৰল কৰি আহিবা, স্ক্ৰল কৰি আহি ইয়াত চাব এটা অপশ্যন আছে ডুপ্লিকেট চাৰ্টিফিকেট, এই অপশ্যনটোত তোমালোকে ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে তলফালে এটা মানে কেনেকৈ এপ্লাই কৰিবা, কি কি ডকুমেণ্ট লাগিব, কিমান ফৰ্মেটত ডকুমেণ্টখিনি আপলোড কৰিব পাৰিবা, কিমান টকা ফিজ কাটিব, সকলোবোৰ পাই যাবা। কিন্তু তোমালোকে অলপ তলফালে আহি ইয়াত এটা অপশ্যন চাব পাবা যে এপ্লাই ফৰ ডুপ্লিকেট, এই অপশ্যনটোত তোমালোকে ক্লিক কৰিবা। ক্লিক কৰাৰ লগে লগে পুনৰ অলপ তলফালে যাবা, তলফালে গৈ তোমালোকে ইয়াত এটা অপশ্যন আছে যে ডুপ্লিকেট কপি ৰিকোৱাৰ্ড ফৰ। যদি তোমালোকে ইয়াৰ পৰা ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো লোৱা তেন্তে 200 টকা এটা পে'মেণ্ট কৰিব লাগিব, যদি এডমিট কাৰ্ডটো লোৱা 200 টকা এটা পে'মেণ্ট কৰিব লাগিব। এতিয়া আমি যিহেতু মাৰ্কশ্বিটটো ডুপ্লিকেট কপিটো ওলাম, সেইবাবে ইয়াত তোমালোকে 400 টকা এটা পে'মেণ্ট কৰিব লাগিব। তাৰবাবে তোমালোকে ইয়াত যে বক্স এটা আছে এই বক্সত তোমালোকে টিক লগাই দিব, এই মাৰ্কশ্বিট ৰেজ 400 আছে ইয়াত তোমালোকে এটা টিক লগাই দিবা। যিহেতু মই লগাই দিলোঁ, তাৰপিছত তলফালে অলপ স্ক্ৰল কৰি আহিব, তলফালে স্ক্ৰল কৰি এই তোমাৰ বেচিক ইনফৰ্মেশ্যনসমূহ দিব লাগিব। প্ৰথমে নাম্বাৰ 1ত আছে নেম অফ কেণ্ডিডেট, এতিয়া নাম্বাৰ 1ত তোমাৰ নামটো দি দিবা, তাৰপিছত নাম্বাৰ 2ত তোমাৰ ডেট অফ বাৰ্থটো দি দিবা, নাম্বাৰ 3ত তোমাৰ দেউতাৰ নামটো দি দিবা, নাম্বাৰ 4ত তোমাৰ মাৰ নামটো দি দিবা, নাম্বাৰ 5ত ইয়াৰ অফ ৰেজিষ্ট্ৰেশ্যন কোনটো ইয়াৰত ৰেজিষ্ট্ৰেশ্যন কৰিছিলা সেই ইয়াৰটো দি দিবা, তাৰপিছত 6 নম্বৰত আছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ইয়াত তোমাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি দিবা, তাৰপিছত 7 নম্বৰত তোমাৰ ইয়াৰ অফ এক্সামিনেশ্যন কোনটো ইয়াৰত এক্সাম দিছিলা সেই ইয়াৰটো ছিলেক্ট কৰি দিবা, তাৰপিছত নাম্বাৰ 8ত তোমাৰ ৰোলটো দি দিবা। এইখিনি কৰাৰ পিছত পুনৰ তলফালে আহিবা, তলফালে আহি তোমালোকে 9 নম্বৰ নাম্বাৰটো দি দিবা, ওপৰত ৰোল দিবা 9 নম্বৰ নাম্বাৰটো দি, তাৰপিছত 10 নম্বৰ নেম অফ এক্সাম কি এক্সাম আছিলে HSLC ক্লাছ 10 এইটো দি দিবা, তাৰপিছত 11 নম্বৰ নেম অফ স্কুল এতিয়া স্কুলৰ নামটো দি দিবা, তাৰপিছত স্কুল ডিষ্ট্ৰিক্ট কোনটো ডিষ্ট্ৰিক্টত তোমাৰ স্কুলটো আছে ইয়াৰ পৰা তোমালোকে ছিলেক্ট কৰিবা। তাৰপিছত 30 নম্বৰ অপশ্যনটোত আছে আপলোড স্ক্ৰীণ কপি, এতিয়া তোমাৰ মাৰ্কশ্বিটৰ স্ক্ৰীণ কপিটো থাকিবই যেনেকুৱা হ'লেও এটা ডুপ্লিকেট, সেই ডুপ্লিকেট ফটোটো ইয়াত আপলোড কৰিবলৈ এই চইচ পালত ক্লিক কৰি, এতিয়া তাৰ বাবে তোমালোকে আপলোড কৰিবলৈ তোমালোকে তলত চাব পাৰা এইসমূহ ফৰ্মেটত দিব লাগিব, JPG JPEG PNG এইসমূহ ফৰ্মেট কেনেকৈ কৰিবা মই তাৰ বাবে দুটামান ভিডিঅ' তোমাৰ ডিস্ক্ৰিপশ্যনত দি ৰাখিম, সেই ভিডিঅ' দুটা চাই কেনেকৈ কৰিবা, KB MB JPEG এনেকৈ কৰিব পাৰিবা, মই সেই ভিডিঅ' দুটা তোমালোকে চাই অতি সহজে কৰি ল'ব পাৰিবা। এতিয়া সেই তোমাৰ মাৰ্কশ্বিট কপিটো ইয়াত আপলোড কৰি দিবা, তাৰপিছত এটা তোমাৰ ভেলিড এতিয়া চলি থকা বৰ্তমান মোবাইল নম্বৰ এটা ইয়াত আছে যে ভেলিড মোবাইল নম্বৰ, ইয়াত তোমালোকে এটা নম্বৰ দিবা। এইখিনি কৰি তলফালে অলপ স্ক্ৰল কৰি আহিবা, স্ক্ৰল কৰি আহি তোমালোকে ইয়াত এটা অপশ্যন চাব পাবা প্ৰচিড টু পে'মেণ্ট, এতিয়া তোমালোকে ইয়াত গুগল পে' ফোনপে' জিঅ'ৰ জৰিয়তে তোমালোকে ইয়াত পে'মেণ্ট কৰিলে হ'ল, তোমালোকে এই অপশ্যনটোত ক্লিক কৰিলে তোমাৰ তাৰ জৰিয়তে তোমালোকে যিকোনো অনলাইনৰ জৰিয়তে তোমালোকে পে'মেণ্টটো কৰি দিবা। পে'মেণ্ট কৰাৰ লগে লগে তোমালোকৰ কেইঘণ্টামানৰ পিছতে তোমাৰ মাৰ্কশ্বিটটো তোমাৰ PDFত আহি যাব আৰু সেই তোমালোকে ডাউনলোড কৰি ল'বা। এইদৰেই তোমাৰ যদি মাৰ্কশ্বিটটো হেৰাইছে তুমি অতি সহজে তোমাৰ মোবাইলৰ জৰিয়তে এপ্লাইটো কৰি ল'ব পাৰা। আশা কৰিছোঁ তোমালোকে বুজি পাইছে, যদি কিবা অসুবিধা নিশ্চয় কমেণ্ট কৰিবা আৰু এই ভিডিঅ'টো তোমাৰ বন্ধু বান্ধৱ যিমান আছে সকলোলৈ শ্বেয়াৰ কৰিব নাপাৰিবা। আৰু পুনৰ কৈছোঁ তোমালোকে যদি এই ভিডিঅ'টো চাই কিবা সহায় আহিছে বুলি ভাবিছা তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, ভিডিঅ'টো এটা লাইক কৰি দিবা আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাৰিবা, কিয়নো এনে ইনফৰ্মেটিভ ভিডিঅ' মই এই চেনেলত নিতে আপলোড হৈয়ে থাকে। তাৰ মাজতে আৰু এটা কথা, তোমালোকে যদি ক্লাছ 12ৰ মাৰ্কশ্বিটটো এনেকৈ যদি ডাউনলোড কৰা মানে বনোৱাৰ ভিডিঅ'টো লাগে তেন্তে তোমালোকে কমেণ্ট কৰিব, মই বনাই তোমালোকক দি দিম। আৰু আজিলৈ ইমানটা সামৰিছোঁ, পুনৰ লগ পাম নতুন এটা ইনফৰ্মেটিভ ভিডিঅ' লৈ, তেতিয়ালৈ তোমালোকলৈ ধন্যবাদ।